হঠাৎ এদিন এজন ব্যক্তিয়ে মোক সুধিলে, ব্রাদাৰ, মই সেলভেশ্যন পৰিত্ৰাণ উদ্ধাৰ পাবৰ বাবে মই কি কৰাটো উচিত? মোৰ জেনেৰেশ্যন পাপ আছে, মোৰ মা দেউতাই আমুক কৰিছিল তামুক কৰিছিল, গতিকে মোৰ জেনেৰেশ্যন পাপ আছে আৰু সেই পাপবোৰ মই ক্ষমা খুজিবৰ বাবে মই লঘোণ দি প্ৰাৰ্থনা কৰিব লাগিব নেকি, না মই বাপ্তিস্মা ল'ব লাগিব নেকি, না মই কিবা কৰিব লাগিব? একচুৱেলি বাইবেলৰ পৰা বাইবেলে কি কৈছে এই বিষয়ে মোক বুজাই দিয়ক। এই টপিকটো অৰ্থাৎ সেলভেশ্যন এই বিষয়বস্তুটো পাষ্টৰবিলাকে ইমান কমপ্লিকেট কৰি তুলিছে, ইমান কঠিন কৰি তুলিছে, মানে বুজিয়ে নাপায়, সাধাৰণ বিশ্বাসীয়ে বুজিয়ে নাপায় কি কৰাটো উচিত। মই প্ৰাৰ্থনা কৰিম নে লঘোণ দিম, না মই বাপ্তিস্মা ল'ম, একোৱেই বুজি নাপায়, সাধাৰণ বিশ্বাসীয়ে বুজিয়ে নাপায়। একচুৱেলি মই এটা কথা কৈছোঁ যে আমাৰ ঈশ্বৰ যিয়া যীশু খ্ৰীষ্ট এনেকুৱা এটা ঈশ্বৰ হয় যিয়ে নেকি মানুহ বিচাৰি ফুৰে, মানুহ বিচাৰি ফুৰে, মই কাক উদ্ধাৰ দিম, মই কাক চেলিব্ৰেশ্যন দিম বিচাৰি ফুৰে। কিন্তু অন্য ধৰ্মৰ ঈশ্বৰবিলাকক আমি বিচাৰি ফুৰিব লাগে, অৰ্থাৎ বিশ্বাসীয়ে ক'ত আছে ঈশ্বৰ, ক'ত আছে ঈশ্বৰ বিচাৰি ফুৰে, কিন্তু আমাৰ যীশুখ্ৰীষ্টই সেই হেৰুৱা মেৰবিলাকক বিচাৰি ফুৰে, অৰ্থাৎ আমাক বিচাৰি ফুৰে, কোনে মোৰ কাষত আহিব বুলি যীশুখ্ৰীষ্টই বিচাৰি ফুৰে। বহুতো শিক্ষকসকলে এই চেলিব্ৰেশ্যন এই উদ্ধাৰ বা পৰিত্ৰাণ বিষয়টোক ইমান জটিল ইমান কঠিন কৰি তুলিছে যে বিশ্বাসীয়ে বুজিয়ে নাপায়। আহক আমি একেবাৰে ভেৰি চিম্পল একদম সাধাৰণভাৱে সাধাৰণ ভাষাত উদ্ধাৰ বা পৰিত্ৰাণ কি হয় এই বিষয়ে আমি বুজো। আহক এই পৰিত্ৰাণ বিষয়টোক বহু লোকে ওলোটা পোলোটা ৰংলি ফল টিচিং কৰে, এনে জটিলভাৱে বুজায় আৰু বুজাব নোৱাৰা হৈ যায়। আৰু বহুত লোকে বহুত বিশ্বাসীয়ে এই পৰিত্ৰাণ বিষয়টো এনেই মানে যাহা তাহা ৰংলি ব্ৰেইনত ইনপুট কৰি ৰাখিছে আৰু বহুতেই ভাবে কি কি ভাবে এই কথাবোৰ আমি পইণ্ট আউট কৰি ল'ম কি কি ভাবে। একচুৱেলি প্ৰথম কথাটো হৈছে বাপ্তিস্মা লোৱাটো পৰিত্ৰাণ নুবুজায়। য়েছ, প্ৰথম কথা বাপ্তিস্মা লোৱাটো পৰিত্ৰাণ নুবুজায়। প্ৰথম কথা ভেৰি ক্লিয়াৰলি যে বাপ্তিস্মা আৰু পৰিত্ৰাণ এই দুয়োটা বিষয়বস্তু বেলেগ বেলেগ, পৰিত্ৰাণ বেলেগ আৰু বাপ্তিস্মা বেলেগ বেলেগ, বাপ্তিজম আৰু চেলিব্ৰেশ্যন এই দুয়োটাও বেলেগ বেলেগ। প্ৰথম কথা আমি বাপ্তিস্মা ল'ব লাগে, কিন্তু পৰিত্ৰাণটো আগত আমি বাপ্তিস্মা কি একচুৱেলি, বাপ্তিস্মা হৈছে খ্ৰীষ্টান হোৱাৰ এটা চিহ্ন, পবিত্ৰ আত্মাৰ এটা চিহ্ন, এটা চেলিব্ৰেশ্যনৰ পৰিত্ৰাণৰ এটা চিহ্নহে হয়। তো বহুতেই সোধে যে পৰিত্ৰাণ পাবলৈ আমি বাপ্তিস্মা ল'ব লাগে নেকি। এইখিনিতে ক'ব বিচাৰোঁ, বাপ্তিজম বেলেগ আৰু এই চেলিব্ৰেশ্যন পৰিত্ৰাণটো বেলেগ হয়। কিন্তু গতিকে আমি বাপ্তিজম মানে কি একচুৱেলি, আমি খ্ৰীষ্টান হ'বলৈহে আমি বাপ্তিস্মা লৈছোঁ। কি হ'বৰ কাৰণে? খ্ৰীষ্টিয়ান হ'বৰ বাবে আমি বাপ্তিস্মা লৈছোঁ। এইটো এটা পবিত্ৰ আত্মাৰ প্ৰতীক হয়, এইটো আমি কি ক'লোঁ মই, এটা পৰিত্ৰাণৰ এটা চিহ্ন হয়। কোনটো হয়? বাপ্তিজমটো হয়। অৰ্থাৎ খ্ৰীষ্টিয়ান মানে কি, খ্ৰীষ্টানৰ ডিফাইনেশ্যনটো কি, খ্ৰীষ্টানৰ ডিফাইনেশ্যনটো হৈছে এ পাৰ্চন হু বিলিভ ইন জিজাছ ক্ৰাইষ্ট এণ্ড ফল'জ হিজ টিচিংছ। এজন ব্যক্তিয়ে যিয়ে যীশুখ্ৰীষ্টক বিশ্বাস কৰে আৰু তাৰ সকলো কথাবোৰ ফল' কৰে সেইজনে হৈছে খ্ৰীষ্টিয়ান। আৰু যদি আমি খ্ৰীষ্টিয়ান হওঁ তেন্তে আমি বাপ্তিস্মা ল'বই লাগিব, কিন্তু পৰিত্ৰাণটো বেলেগ বস্তু, আমি আগত শিকিম পৰিত্ৰাণটো কি হয় একচুৱেলি। দুই নম্বৰ কথাটো হৈছে অন্য ভাষাত প্ৰাৰ্থনা কৰা মানে আমি পৰিত্ৰাণ পোৱাটো বুজায় নেকি। বহুতেই অন্য ভাষাত প্ৰাৰ্থনা কৰে আদাৰ টাংছত, অৰ্থাৎ এটা ভাষা হয় যিটো ভাষা ছয়তানো বুজি নাপায় আৰু তেওঁলোকে কয়, তো সেই ভাষাত আমি প্ৰাৰ্থনা কৰা মানে আমি পৰিত্ৰাণ পোৱাটো বুজায় নেকি। একেবাৰেই নহয়। তেওঁবিলাকে কৈছে যিবিলাকে আমাৰ এই অন্য ভাষাৰ প্ৰাৰ্থনা কৰিব নোৱাৰে তেওঁবিলাকে চেলিব্ৰেশ্যন পৰিত্ৰাণ উদ্ধাৰ পোৱা নাই। একচুৱেলি এইটো একেবাৰে আনবিব্লিকেল হয়, একেবাৰে এইটো বাইবেল বেষ্ট নহয়, বাইবেলত কোনো লিখা নাই, ক'তো লিখা নাই আৰু আমি তেনেদৰে নাপাওঁ। কথাটো হৈছে যে আদাৰ টাংছ এই অন্য ভাষাৰ বিষয়টো এটা বেলেগ ছাবজেক্ট হয়, এটা বেলেগ টপিক হয়, যিবিলাকে পাইছে আৰু যিবিলাকে পোৱা নাই। একচুৱেলি এই আদাৰ টাংছ অন্য ভাষাত প্ৰাৰ্থনা কৰিলে কি হয় এই বিষয়টো এটা বেলেগ টপিক হয়, এই বিষয়ে আমি এটা ভিডিঅ' বনাম বাৰু। যিবিলাকে পোৱা নাই তেওঁলোকে উদ্ধাৰ পোৱা নাই নেকি, যিবিলাকে নাপায় তেওঁলোকে কি হয় একচুৱেলি, এই সঁচাই অন্য ভাষাটো স্বৰ্গৰ পৰা আহিছেনে, এই বিষয়ে আমি নেক্সট ভিডিঅ'ত আমি উল্লেখ কৰিব লাগিব আৰু এইটো এটা বেলেগ টপিক হয়। তো প্ৰধান কথাটো মেইন কথাটো হৈছে যে এই আদাৰ টাংছত অৰ্থাৎ অন্য ভাষাত প্ৰাৰ্থনা কৰাটোৱে পৰিত্ৰাণ পোৱা নুবুজায়। তিন নম্বৰটো হৈছে আমি পৰিত্ৰাণ পাবলৈ গীৰ্জাত যাব লাগিব নেকি, লঘোণ দি প্ৰাৰ্থনা কৰিব লাগিব নেকি, 40 দিন লঘোণ দি প্ৰাৰ্থনা কৰিব লাগিব নেকি। বহুতেই ভাবে আমি গীৰ্জা গৈ আছোঁ আমি পৰিত্ৰাণ পাইছোঁ, বহুতেই ভাবে মই লঘোণ দি প্ৰাৰ্থনা কৰিম পৰিত্ৰাণ পাই যাম, বহুতে ভাবিছে 40 দিন লঘোণ থাকিব লাগিব নেকি। একচুৱেলি এই কথাটো আমাৰ অন্য ধৰ্মৰ লোকসকলেও ভাবে, অবিশ্বাসীবিলাকো ভাবে, পৰিত্ৰাণ পাব হ'লে আমি কি কৰাটো উচিত, আমি কিবা গীৰ্জাত যাব লাগিব নেকি, আমি কিবা কৰিব লাগিব নেকি। একচুৱেলি এইটো একেবাৰে পৰিত্ৰাণৰ বিপৰীত হয়, আপুনি গীৰ্জা নগ'লেও আপুনি পৰিত্ৰাণ পাব। এই বিষয়ে আপুনি শিকিবলৈ গৈ আছে যে গীৰ্জাত নোযোৱাকৈও
আপুনি পৰিত্ৰাণ উদ্ধাৰ মুক্তি পাব কেনেকৈ পাব এতিয়া হ'ক আমি চাৰি নম্বৰটো বহুত স্পীডত ক'বলগীয়া হৈছে নোট ডাউন কৰি ৰাখিব বহুত ইম্পৰ্টেণ্ট হয় জীৱনৰ একেবাৰে উত্তম এই কথাটো হয় কাৰণ মুক্তি আৰু উদ্ধাৰ পৰিত্ৰাণ বিষয়বস্তুটো সকলোৱে বিচাৰি থাকে সকলোৱে জানিব বিচাৰে গতিকে নোট ডাউন লিখি ৰাখিব বহুত ইম্পৰ্টেণ্ট হয় চাৰি নম্বৰটো হৈছে পাপ স্বীকাৰ কৰাটোৱে পৰিত্ৰাণ বুজায় নেকি বহুতে পাপ স্বীকাৰ কৰে পাপ স্বীকাৰ কৰাটোৱে পৰিত্ৰাণ নুবুজায় একেবাৰে নুবুজায় তেন্তে পৰিত্ৰাণ মানে কি আহক আমি জানো পৰিত্ৰাণ মানে কি একচুৱেলি একেবাৰে ধ্যান দি মনোযোগ দি শুনিব যেতিয়া পৌল আৰু চিল যেতিয়া জেইলত আছিল জেইলাৰে একদম আচৰিত হৈ গৈছিল কাৰাগাৰৰ অধ্যক্ষই আচৰিত হৈ গৈছিল চিল আৰু পৌল প্ৰাৰ্থনা কৰিবলৈ লাগি গ'ল পুৰা প্ৰেইজ এণ্ড ৱৰশ্বিপ কৰি আছে প্ৰেইজ এণ্ড ৱৰশ্বিপ কৰি থাকোঁতে তেওঁলোকে ঈশ্বৰ জীৱক কোৱা নাই যে হে ঈশ্বৰ আমাক এই জেইলৰ পৰা আমাক মুকলি কৰি দিয়ক আমাক জেইলৰ পৰা বাহিৰত লৈ যাওক তেওঁলোকে সেইটো কোৱা নাই তেওঁলোকে ঈশ্বৰ জীৱক ধন্যবাদহে দি আছে হে ঈশ্বৰ জীৱ আপোনাক ধন্যবাদ ঈশ্বৰ জীৱ প্ৰশংসা কৰিছোঁ হে ঈশ্বৰ জীৱ তোমাৰ মহিমা হওক গৌৰৱ হওক ঈশ্বৰ জীৱৰ প্ৰশংসাহে কৰি আছে তেওঁলোকে কোৱা নাই যে হে প্ৰভু আমাক এই জেইলৰ পৰা বাহিৰত লৈ যাওক বুলি কোৱা নাই কিন্তু ঈশ্বৰে আহিল আৰু সেই জেইলৰ সকলো তালাবোৰ একেবাৰে ছিঙি দিলে সকলোবোৰ ভাঙি দিলে আৰু সেই জেইলাৰৰ সেই অধ্যক্ষকে সেই কাৰাগাৰৰ অধ্যক্ষই ভয় খাই গৈছিল আৰু যীশুখ্ৰীষ্টই নিজেই সেই জেইলত আহিবলগীয়া হৈছিল কিন্তু ইণ্টাৰেষ্টিংলি পৌল আৰু চিলে কেতিয়াও যীশুখ্ৰীষ্টক আহক আমাৰ এই জেইলটো খুলি দিয়ক বুলি ৰিকুৱেষ্ট কৰা নাছিল মাত্ৰ চিল আৰু পৌলে ঈশ্বৰ জীৱক ধন্যবাদহে কৰিছিল আপোনাৰ প্ৰশংসা হওক আপোনাৰ মহিমা হওক আপোনাৰ সকলোবোৰ হওক বুলি প্ৰশংসাহে কৰি আছিল আজি বহুত লোকে ঈশ্বৰ জীৱক বহুত সমস্যাবোৰ জাপি দিয়ে যে প্ৰভু আমুক হৈছে তামুক হৈছে এহেন হৈছে তেন হৈছে সেইবোৰহে প্ৰভুক জনাই থাকে কিন্তু কেতিয়াও প্ৰভুৰ মহিমা গুণ কীৰ্তন অৰ্থাৎ প্ৰভু আপোনাৰ জয় হওক প্ৰভু আপোনাৰ সকলোবোৰ হওক এই কথাবোৰ প্ৰশংসনীয় শব্দবোৰ নকয় কিন্তু সমস্যাবোৰহে প্ৰব্লেমবোৰহে যীশুখ্ৰীষ্টক জাপি দিয়ে যীশুখ্ৰীষ্টক শুদাই দিয়ে কিন্তু সেই চিল আৰু পৌলে আমি জেইলত আছোঁ আহক খুলি দিয়ক বুলি কোৱা নাছিল একচুৱেলি এইটো বাৰু টপিক নহয় কিন্তু ক'বলগীয়া হৈছে বহুতে কিন্তু একচুৱেলি এইটো শিকিবলগীয়া কথা সেইকাৰণে মই ক'বলগীয়া হৈছে আহক আমি জানো টপিকটো কি একচুৱেলি অ'কে কামিং বেক টু দ্য মেইন পইণ্টটো হৈছে জেইলাৰে সুধিছে যে মহাশয় হে প্ৰভু মই কি কৰিলে পৰিত্ৰাণ পাম তেতিয়া তেওঁলোকে ক'লে চিল আৰু পৌলে উত্তৰ দিছে প্ৰভু যীশুত বিশ্বাস কৰা তেতিয়াহে আপুনি আৰু তোমালোকৰ ঘৰৰ সকলোৱে পৰিত্ৰাণ লাভ কৰিবা বুলি কৈছে কি কৈছে প্ৰভু যীশুত বিশ্বাস কৰা তেতিয়াহে তুমি আৰু তোমাৰ ঘৰৰ সকলোৱে পৰিত্ৰাণ পাবা বুলি কৈছে এইটো কথা একেবাৰেই সাধাৰণ একেবাৰেই সৰল যে প্ৰভু যীশুত বিশ্বাস কৰিলেই পৰিত্ৰাণ পাম এইটো কথা আপোনাৰ বিশ্বাস নহ'লেও প্ৰভু যীশুত বিশ্বাস কৰিলেই পৰিত্ৰাণ পাম ইয়েছ ওৱান্স এগেইন কি ক'লো যে এইটো কথা আপোনাৰ বিশ্বাস নহ'লেও প্ৰভু যীশুত বিশ্বাস কৰিলেই পৰিত্ৰাণ পাম ইয়েছ হয় এইটোৱে হয় প্ৰভু যীশুত বিশ্বাস কৰিলেই পৰিত্ৰাণ পাম কাৰণ আমাৰ প্ৰভু যীশুখ্ৰীষ্টই আমাৰ পাপৰ বাবে প্ৰাণ দিলে ৰোমিয়া 6:23 এইদৰে কৈছে কিয়নো পাপৰ বেছ মৃত্যু কিন্তু আমাৰ প্ৰভু খ্ৰীষ্ট যীশুৰ দ্বাৰাই ঈশ্বৰে দিয়া বিনামূলীয়া দান অনন্ত জীৱন কোনে দিলে ঈশ্বৰে দিলে আমাৰ পাপবোৰ ক্ষমা কৰিলে আমাৰ যীশুখ্ৰীষ্টই সকলো পাপবোৰ ধুই নিলে আৰু আমাক এটা অনন্ত জীৱন দান কৰিলে গতিকে আমি যীশুখ্ৰীষ্টক বিশ্বাস কৰিলেই হ'ল অনলি বিশ্বাস কৰিলেই আমি চেলিব্ৰেশ্যন আমি পৰিত্ৰাণ আমি উদ্ধাৰ পাম কৰ্মৰ যোগেদি নহয় দ্বিতীয় তিমুথী 1:9 এইদৰে কৈছে কাৰণ তেওঁৱেই আমাক পৰিত্ৰাণ কৰিলে আৰু পবিত্ৰ আমন্ত্ৰণেৰে আমন্ত্ৰণো কৰিলে সেয়ে আমাৰ কৰ্মৰ দৰে নহয় কিন্তু তেওঁৰ নিজ অভিপ্ৰায় আৰু অনুগ্ৰহৰ দৰেহে কৰিলে যি অনুগ্ৰহ অনাদিকালৰ পূৰ্বে খ্ৰীষ্ট যীশুত আমাক দিয়া আছিল বুলি কৈছে ইয়াত আমি দেখিবলৈ পালোঁ তেওঁৰ অভিপ্ৰায় আৰু অনুগ্ৰহৰ দ্বাৰাহে আমি চেলিব্ৰেশ্যন পৰিত্ৰাণ পালোঁ বুলি কৈছে কৰ্মৰ দ্বাৰাই নহয় বুলি কৈছে আমি কৰ্মৰ দ্বাৰাই আমি পৰিত্ৰাণ পাব নোৱাৰোঁ কাৰণ আমি বিধান কালত নাই আমি অনুগ্ৰহৰ কালত আছোঁ এয়া চাওক ছাদখনত দেখুওৱা হৈছে আমি যীশুখ্ৰীষ্টৰ তেজেৰে এতিয়া আমি অনুগ্ৰহৰ কালত আছোঁ গতিকে অনুগ্ৰহৰ কালত কোনো কৰ্ম নকৰাকৈয়ে যীশুখ্ৰীষ্টক বিশ্বাস কৰাৰ যোগেদিয়ে আমি অনন্ত জীৱন অৰ্থাৎ পৰিত্ৰাণ লাভ কৰিব পাৰোঁ কাৰণ আমাৰ প্ৰভু যীশুখ্ৰীষ্টই আমাৰ পাপৰ বাবে তেওঁ তেজ বোৱালে আমাৰ বাবে তেওঁ মৰিলে আমাৰ বাবে তেওঁ হত হ'লে আৰু আমাৰ সকলোবোৰ পাপবোৰ তেওঁ মোচন কৰিলে ধুই নিলে গতিকে এইখিনি কথা আমি বিশ্বাস কৰিলেই আমি পৰিত্ৰাণ লাভ কৰিম যোহন লিখা শুভবাৰ্তা 3:17 এইদৰে কৈছে কিয়নো জগতক দোষী সাব্যস্ত কৰিবলৈ নহয় কিন্তু জগতে তেওঁৰ দ্বাৰাই পৰিত্ৰাণ পাবলৈহে ঈশ্বৰে পুত্ৰক জগতলৈ পঠালে ইয়েছ আমাক দোষী কৰিবলৈ নহয় কিন্তু পৰিত্ৰাণ পাবলৈহে আমাক অৰ্থাৎ যীশুখ্ৰীষ্টক এই পৃথিৱীত পঠিয়াই দিলে কি কাৰণে
অনন্ত জীৱন দিবৰ কাৰণেহে পঠিয়াইছে, কাকো দুখী কৰিবৰ কাৰণে নহয়। কাৰণ আমি বিধান কালত নাই, আমি অনুগ্ৰহৰ কালত আছোঁ, আৰু অনুগ্ৰহৰ কালত আমি অনুগ্ৰহেৰেই আমি পৰিত্ৰাণ লাভ কৰোঁ। ইফিচিয়া 2:5 এইদৰে কৈছে, তাৰ কাৰণে আমি অপৰাধত মৰি থকা কালতেই খ্ৰীষ্টৰ সৈতে তেওঁ আমাক নতুন জীৱন দিলে। অনুগ্ৰহেৰে তোমালোকে পৰিত্ৰাণ পালা, কিহেৰে? অনুগ্ৰহেৰে। আমি অনুগ্ৰহৰ দ্বাৰাহে আমি পৰিত্ৰাণ পাইছোঁ, গতিকে কৰ্মৰ দ্বাৰাই নহয়। গতিকে আমি এই অনুগ্ৰহেৰে যিটো পৰিত্ৰাণ পাইছোঁ, সেই পৰিত্ৰাণটোক আমি হেৰুৱাব নালাগে। পৃথিৱীৰ যিবিলাক লোকে আধ্যাত্মিকভাৱে জীয়াই আছে, আত্মিকভাৱে জীয়াই আছে, তেওঁবিলাকে পৰিত্ৰাণ, উদ্ধাৰ, চেলিব্ৰেশ্যন, মুক্তি বিচাৰি ফুৰিছে। গোটেই কোনোবাই পাহাৰত গৈছে, কোনোবাই কিবা কৰিছে, কোনোবাই নানা ধৰণৰ কামবোৰ কৰিছে, কোনোবাই বলি বিধান দি মুক্তি বিচাৰি ফুৰিছে, কিন্তু মুক্তি এনেদৰে নাপায়, মুক্তি বিচাৰিলে নাপায়, মুক্তি য'তে ত'তে নাপায়, মুক্তি অনলি যীশুখ্ৰীষ্টতহে পায়, পৰিত্ৰাণ কেৱল যীশুখ্ৰীষ্টতহে পায়। আৰু সেইবাবে পাচনি কৰ্ম 4:12 এইদৰে কৈছে, তেওঁৰ বাহিৰে আন ক'তো পৰিত্ৰাণ নাই, কিয়নো স্বৰ্গৰ তলত আৰু মানুহৰ মাজত যাৰ দ্বাৰা আমি উদ্ধাৰ পাম এনে আন কোনো নাম নাই বুলি কৈছে। য়েছ, আমি য'তে ত'তে মুক্তি বিচাৰিলে আমি নাপাম, পৰিত্ৰাণ য'তে ত'তে বিচাৰিলে আমি নাপাম, অনলি যীশুখ্ৰীষ্টতহে পৰিত্ৰাণ আছে। পৰিত্ৰাণ যীশুখ্ৰীষ্টৰ কাষতহে আছে, আমি তেওঁক বিশ্বাস কৰিলেই আমি পৰিত্ৰাণ লাভ কৰিম, চেলিব্ৰেশ্যন পাম। সেইবাবে যীশুখ্ৰীষ্টই যোহনে লিখা শুভবাৰ্তা 14:6 কয়, ময়ে বাট, সত্য আৰু জীৱন, মোৰ যোগেদি নগ'লে পিতৃৰ ওচৰলৈ কোনো যাব নোৱাৰে বুলি কৈছে। য়েছ, তেওঁ এই বাট, তেওঁ এই সত্য হয়। গতিকে আমি তেওঁতহে চেলিব্ৰেশ্যন, পৰিত্ৰাণ বিচাৰি পাওঁ। ইফিচিয়া 1:13 কৈছে, তোমালোকেও খ্ৰীষ্টতে সত্যৰ বাক্য, পৰিত্ৰাণ লাভৰ শুভবাৰ্তা শুনি তেওঁত বিশ্বাস কৰিলা, তোমালোকক উত্তৰাধিকাৰৰ অৰ্থে ঈশ্বৰৰ প্ৰতীকাযুক্ত পবিত্ৰ আত্মাৰে মোহৰ মৰা হ'লা বুলি কৈছে। যদি আমি সেই শুভবাৰ্তাক যদি আমি বিশ্বাস কৰোঁ, অৰ্থাৎ যীশুখ্ৰীষ্টক যদি আমি বিশ্বাস কৰোঁ, তেন্তে আমি পৰিত্ৰাণ লাভ কৰিম, তেন্তে আমি চেলিব্ৰেশ্যন লাভ কৰিম। বিশ্বাস কৰাৰ যোগেদিয়ে আমি পৰিত্ৰাণ লাভ কৰিব পাৰিম। এইখিনি কথাকে যদি মই আৰু অলপমান উদাহৰণ দি যদি ক'লোহেঁতেন, তেন্তে ভাল আছিল। আৰু সেইবাবে মই এটি ভিডিঅ' মই ছাগেষ্ট কৰিছোঁ যে পৰিত্ৰাণ ক'ত পাম, এই বিষয়ে আৰু এটি ভিডিঅ' বনোৱা হৈছে। সেই ভিডিঅ'টো আপোনালোকে চেক আউট কৰিব পাৰে, লিংক ইন দ্য ডেছক্ৰিপশ্যন দিয়া হৈছে, গতিকে তাত গৈ আপোনালোকে ক্লিক কৰি চাবলৈ নাপাহৰিব, আৰু সহজ হৈ উঠিব যদি সেই ভিডিঅ'টো চোৱা। এইটো কথা শুনিছিত যে আমি পৰিত্ৰাণ পাবৰ বাবে, উদ্ধাৰ পাবৰ বাবে কোনো কৰ্ম কৰিবলগীয়া নাই, কোনো বলি বিধান দিবলগীয়া নাই, আমি যীশুখ্ৰীষ্টক বিশ্বাস কৰিলেই হ'ল, তেওঁ যে আমাৰ পাপৰ বাবে, তেওঁ যে আমাৰ বাবে, তেওঁ শ্বহীদ হ'ল আমাৰ বাবে, যে তেওঁ তেজ বোৱালেই, আৰু তেওঁ যে তিনিদিনাখন পুনৰ জীৱিত হ'ল, ৰিজাৰেকশ্যন হ'ল, আৰু তেওঁ যে স্বৰ্গৰোহণ হ'ল, এইখিনি কথা আমি বিশ্বাস কৰিলেই আমি পৰিত্ৰাণ পাম। অৰ্থাৎ শুভবাৰ্তাক আমি বিশ্বাস কৰিলেই আমি পৰিত্ৰাণ, চেলিব্ৰেশ্যন পাম, কৰ্ম কৰাৰ কোনো প্ৰয়োজন নাই। কিন্তু কথা হ'ল, আমি সেই পৰিত্ৰাণটোক অটুট ৰখাৰ উদ্দেশ্যে, অৰ্থাৎ আমি সেই যিহেতু এটা চেলিব্ৰেশ্যন, চেলিব্ৰেশ্যন এটা এক্সপিৰিয়েঞ্চ হয়, এটা এক্সাৰচাইজ হয়, গতিকে আমি সদায় পৰিত্ৰাণটোক আমি এনেই বিশ্বাস কৰিছোঁ বুলি শুই থাকিলে হ'ব নেকি? বিশ্বাস কৰিছোঁ, বিশ্বাস কৰিছোঁ, ঘৰত শুই থাকিলে হ'ব নেকি? কিবা এটা আমি বিশ্বাস কৰাৰ পিছত আমি কৰ্মও কৰিব লাগে। আৰু সেইবাবে যাকোবে লিখা পত্ৰ 2:26 এইদৰে কৈছে, কিয়নো যেনেকৈ আত্মাবিহীন শৰীৰ মৰা, আত্মা নাথাকিলে শৰীৰটো মৰি যায়, ঠিক তেনেদৰে তেনেকৈ কৰ্মবিহীন বিশ্বাসো মৰা। যদি আমি শুই থাকোঁ, কৰ্মই নকৰোঁ, তেন্তে সেই বিশ্বাসটোৰ কাম নাই বুলি কৈছে। গতিকে যদি আমি বিশ্বাস কৰিলোঁ, পৰিত্ৰাণ যদি পালোঁ, তেতিয়াহ'লে আমি বাপ্তিষ্মা ল'ম আৰু অন্য ধৰণৰ কামবোৰ আমি ফলো কৰিম, এক্সাৰচাইজ কৰিম, আৰু যীশুখ্ৰীষ্টৰ সকলো বাইবৰ সকলো আজ্ঞাবোৰ আমি ফলো কৰিম। গতিকে প্ৰিয়সকল, বাইবেলে কৈছে আজি যদি তোমালোকে তেওঁৰ মাত শুনিবলৈ পোৱা, তেনেহ'লে তোমালোকৰ হৃদয় কঠিন নকৰিবা বুলি কৈছে। য়েছ, তেওঁৰ যদি আমি মাত শুনি পাওঁ, তেন্তে আমাৰ হৃদয় কঠিন কপটীয়া কৰিব নালাগে, যীশুখ্ৰীষ্টক বিশ্বাস কৰিব লাগে। বিশ্বাস কৰিলেই আমি পৰিত্ৰাণ, আমি উদ্ধাৰ পাম। যেনেদৰে যশুৱাই কৈছিল যে মই আৰু মোৰ পৰিয়াল হ'লে জিহুৱাৰ আৰাধনা কৰিম, কি কৈছে? মই আৰু মোৰ পৰিয়াল হ'লে জিহুৱাৰ আৰাধনা কৰিম। আপুনিও আজি ক'বলৈ নাপাহৰিব, মই আৰু মোৰ পৰিয়াল হ'লে জিহুৱাৰ আৰাধনা কৰিম। কমেণ্ট বক্সত লিখিব, মই আৰু মোৰ পৰিয়াল হ'লে জিহুৱাৰ আৰাধনা কৰিম। সকলোকে ঈশ্বৰ জিহুৱাই এই বাক্যৰ যোগেদি আশীৰ্বাদ কৰক, পৰিত্ৰাণ বিনামূল্যীয়া, আজিয়েই পৰিত্ৰাণ গ্ৰহণ কৰক, যীশুখ্ৰীষ্টক গ্ৰহণ কৰক, যীশুখ্ৰীষ্টই আপোনাৰ জীৱন সলনি কৰি দিব।